মহানগৰীৰ ভাড়াঘৰত দেহাৰ বেহা, দেহ ব্যৱসায় চলা ভাড়াঘৰত নিশা আৰক্ষীৰ অভিযান, আৰক্ষী বিষয়া নন্দিতা কাকতিৰ অভিযানত আটক চাৰিগৰাকী মহিলা, মহিলাৰ ভাড়াঘৰত জব্দ দহটা ৰেফ্ৰিজাৰেটৰ। মহানগৰীৰ ঘোঁৰামৰাৰ শংকৰ মাধৱ পথত লাগি থকা এই ঘৰটোতেই দেহ ব্যৱসায় চলাই আছিল ভাড়াতীয়া হিচাপে থকা মহিলাই। দীৰ্ঘদিনৰ পৰা চলি অহা এই দেহ ব্যৱসায়ৰ বিষয়ে জানিব পাৰি নিশা অভিযান চলালে পূব গুৱাহাটী সংমণ্ডলৰ উপ আৰক্ষী অধীক্ষক নন্দিতা কাকতিৰ নেতৃত্বত আৰক্ষীৰ দলে। ভাড়াঘৰৰ গৰাকী নথকাৰ সুযোগত মহিলা ভাড়াতীয়ে চলাই আহিছিল দেহ ব্যৱসায়। খবৰটো পাই ইমিডিয়েটলি আমি আহিলোঁ আৰু কিছুমান আমাৰে মানুহ কিছুমান কাষ্টমাৰ মানে তেনেকৈ পঠালোঁ। আহি গৈ দেখিলোঁ তেওঁলোকে চাৰিজনী মানুহ আমি দেখিছোঁ পালোঁ জেগাতে, আৰু কিছুমান পেকেট চেকেটো পোৱা গৈছে, পইচা পোৱা গৈছে। আৰক্ষীৰ অভিযানত জালত পৰে মহিলা ভাড়াতীয়াসহ চাৰিগৰাকী। দীৰ্ঘদিনে তিনিটা কোঠা ভাড়ালৈ লৈ মহিলাগৰাকীয়ে চলাই আহিছিল দেহ ব্যৱসায়। কেৱল দেহ ব্যৱসায়ীয়ে নহয়, আৰক্ষীৰ অভিযানত মহিলা ভাড়াতীয়াৰ ঘৰত উদ্ধাৰ হ'ল লক্ষাধিক টকাৰ দহটা ৰেফ্ৰিজাৰেটৰ। কোনো নথি পত্ৰ নোহোৱা দহটা ৰেফ্ৰিজাৰেটৰ জব্দ কৰে আৰক্ষীৰ দলে। ছটা ডাঙৰ ডাঙৰ ফ্ৰিজ পোৱা গৈছে যাৰ কোনো কাগজ পত্ৰ নাই, আৰু ফ্ৰিজখিনি প্ৰায় নতুন নিচিনাই দেখা গৈছে। এতিয়া ফ্ৰিজখিনি সেইকাৰণে থানালৈ লৈ যোৱা গৈছে। ৰেফ্ৰিজাৰেটৰ জব্দ হোৱাক কেন্দ্ৰ কৰি সকলোৰে মনত সৃষ্টি হৈছে প্ৰশ্নৰ, মহিলাৰ ঘৰত কোনে মজুত কৰিছিল দহটাকৈ ৰেফ্ৰিজাৰেটৰ? চুৰি ৰেফ্ৰিজাৰেটৰ সন্দেহত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে মহিলাক। বশিষ্ঠৰ পৰা উৎপল হালৈ, নিউজ 18, অসম নৰ্থ ইষ্ট।